আভাজ্যোতি ৰাভাই মুখ খুলিছে 15 মে' নিশা জোনমণি ৰাভাই আভাজ্যোতি ৰাভাই আৰু চিবিআই গৈ পেলাই এতিয়া হৈপৰ গাঁৱৰ আৰক্ষী চকীত তালাচী চলাইছে সকলোকে নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনালোঁ আশা কৰোঁ সকলো ভালেই আছে আৰু আজি আকৌ এটা জোনমণি ৰাভাৰ ওপৰতে ভিডিঅ' লৈ আহিছোঁ অকণমান আগতে এটা নিউজ পালোঁ নিউজটো শুনি ভালেই লাগিছে আৰু জোনমণি ৰাভাৰ মাতৃ এটাই ভাষ্য আছিলে যে আভাজ্যোতি ৰাভাৰ লগত আছিলে জোনমণি ৰাভা আৰু সেইটো কথা যেন আজি সত্য প্ৰমাণিত হৈছে জোনমণি ৰাভাৰ মাতৃয়ে বায়ে বায়ে কৈছিলে যে জোনমণি ৰাভাৰ যিদিনাখানি মৃত্যু হৈছিলে সেইদিনাখানি জোনমণি ৰাভাৰ আভাজ্যোতি ৰাভাৰ লগতে আছিলে আৰু জোনমণি ৰাভায়ো মাকক ফোনত কৈছিলে যে মই আভাদাৰ লগতে আছিলোঁ কিন্তু সেই আভাজ্যোতি ৰাভাই আজি স্বীকাৰোক্তি কৰিছে চি বি আই আগত 15 মে' নিশা আভাজ্যোতি ৰাভাই মুখ খুলিছে 15 মে' নিশা জোনমণি ৰাভাই আভাজ্যোতি ৰাভাক লগ কৰিবলৈ গৈছিলে হৈবৰ গাঁৱৰ আৰক্ষী চকীত আৰু আভাজ্যোতি ৰাভাই সেই কথা চি বি আই আগত ক'লে আৰু চি বি আই আগত স্বীকাৰোক্তি কৰিলে আৰু চি বি আই গৈ পেলাই এতিয়া হৈবৰ গাঁৱৰ আৰক্ষী চকীত তালাচী চলাইছে চি চি টিভি ফুটেজ কথাটো শুনি খুব ভাল লাগিছে এতিয়া চি চি টিভি ফুটেজ চি বি আই পৰীক্ষা কৰি আছে সেইখিনি কি পায় কি নাপায় সেইখিনি চি বি আই শেহতীয়াকৈ জনাব এতিয়ালৈকে একো কথাই চি বি আই কিন্তু জনোৱা নাই আজি দুদিনমানৰ আগতো চি বি আই দুজন বেংক আৰক্ষী জেৰা চলাইছিলে সেইখিনি সন্দৰ্ভতো আমি গম পোৱা নাই মানে কিহৰ কাৰণে চলাইছিলে সেইখিনি গম পাইছে ডেইলি চি বি আই কিন্তু নতুন নতুন তথ্য পোহৰলৈ আনি আছে মৰিকলং থানাটো গৈ পেলাই চি বি আই অভিযান চলালে সকলো আৰক্ষী বিষয়াক মৰিকলং থানাৰ ভিতৰৰ পৰা উলিয়াই দিলে বাহিৰলৈ তাৰপিছত তাত সকলো চকী টেবুলৰ পৰা ফাইলৰ পৰা ফিংগাৰপ্ৰিণ্টৰ পৰা লেপটপৰ পৰা গোটেইখিনি চালেগৈ তাৰপিছতে কি পালে সেইখিনিও কোৱা নাই দুদিনমানৰ আগত শুনিছিলোঁ যে জোনমণি ৰাভাই এটা আইফোন লৈছিলে আৰু এটা এপল লেপটপ লৈছিলে আৰু সেইখিনিও গোটেইখিনি ক'ৰ পৰা টকা পালে কি কথা চাকে সেইখিনিও দুজন বেংক কৰ্মচাৰীক জেৰা চলালে আৰু সেইখিনি সন্দৰ্ভতো তেওঁলোকে একো মুখ খোলা নাই হয়তো একেবাৰে শেষত গোটেইখিনি ক'ত কি পালে ক'ত কি নেপালে জনাব কিন্তু বহুতে ভাবিছিলে যে চি বি আই গ'লগৈ চি বি আই মানে জোনমণি ৰাভাৰ কেছটো কি পালে কি নেপালে একো অসমৰ মানুহক একো নক'লে নেমেলিলে কিন্তু চি বি আই এটা বৃহত্তৰ দল হয় তেওঁলোকে সম্পূৰ্ণ একদম মানে গুৰিৰ পৰা একদম ওপৰলৈকে মানে ভালদৰে চালি জাৰি চাই তাৰ পাছতহে মানে তেওঁলোকে মুখ খোলে ৰাইজৰ আগত আৰু তাৰে এতিয়া আমি অপেক্ষা কৰি আছোঁ কেতিয়ালৈকে চি বি আই জোনমণি ৰাভাৰ এই কেছটো কি ক'বগৈ লাষ্টত গৈ কি নকয়গৈ সকলো আমি অসমবাসী অপেক্ষাত আছোঁ আৰু জোনমণি ৰাভাৰ এই কেছটো যাতে অতি সোনকালে শেষ হয় জোনমণি ৰাভাৰ মাতৃ মুখখনলৈ চালে সঁচাকৈ বহুত বেয়া লাগে জোনমণি ৰাভাৰ মাতৃয়ে এগৰাকী নিজ কন্যাক সৰুৰ পৰা তুলি তালি ইমান ডাঙৰ দীঘল কৰিলে সেই কন্যাক আজি হেৰুৱালে এই বয়সতে আৰু তাতকৈ আৰু তেওঁৰ বাবে বেদনাদায়ক কি হ'ব জোনমণি ৰাভাৰ মাতৃয়ে এতিয়া চি বি আইৰ ওপৰত অটুট বিশ্বাস ৰাখিছে যে চি বি আই তেওঁ হিয়া ভগা কান্দোন শুনিব জোনমণি ৰাভাৰ মাতৃ এতিয়া এটাই উমিদ লৈ আছে যে চি বি আই জোনমণি ৰাভাৰ কেছটো সঠিক তদন্তটো উলিয়াই দিব কাৰণ জোনমণি ৰাভাৰ মাতৃয়ে বহুতবাৰ কৈছিলে যে মোৰ ছোৱালী জোনমণি এক্সিডেণ্ট হোৱা নাই পৰিকল্পিতভাৱে হত্যা কৰা হৈছিলে জোনমণি ৰাভাৰ মাতৃয়ে বহুতবাৰ কৈছিলে সেইহেতু আমি এতিয়া সকলো অসমবাসী চি বি আইলৈ অপেক্ষা কৰি আছোঁ যে চি বি আই অতি সোনকালে জোনমণি ৰাভাৰ এই কেছটো তদন্তখিনি ৰাইজৰ আগলৈ লৈ আনে সকলো অসমবাসী বহুত অপেক্ষাত আছে যে জোনমণি ৰাভাৰ আচলতে প্ৰকৃততে হৈছিলে কি আৰু সেইহেতু আমিও বহুত অপেক্ষাত আছোঁ আৰু জোনমণি ৰাভাৰ ভিডিঅ'টো বনোৱা হয়তো মোলৈ আকৌ ভাবুকি আহিব পাৰে কিন্তু সেই ভাবুকিকো আমি নেওচি পেলাই জোনমণি ৰাভাৰ লগত আমি আছোঁ জোনমণি ৰাভাৰ মাতৃৰ লগত আছোঁ সদায় থিয় হৈ আছোঁ আৰু আশা কৰোঁ জোনমণি ৰাভাই অতি সোনকালে ন্যায় পাওক তাৰে কামনা কৰি আজি ভিডিঅ'টো সামৰণি মাৰিলোঁ।